সেনাপতি মহারাজ কোৱা আছেনে কুশলে মোৰ অযোধ্যাৰ স্নেহৰ প্ৰজাগণ সকলোৱে কৰিছেনে হৰিৰ গুণানুকীৰ্তন মহারাজ অযোধ্যার প্রজারঞ্জকে রজা আপুনি আপনার সুশাসনতে নাই কোনো চিন্তার ইজ্জত মহারাজ সকলো প্রজাই হরির গুণানুকীর্তন কৰি একচিত্তে আনন্দৰে কৰিছে জীবন আৰু সেনাপতি মহারাজ কৰে নেকি কোনোবাই বিদ্ৰোহ আচৰণ মহারাজ থাকোতে জীবিত এই অজিত সিংহ চিন্তাৰ নাই প্ৰয়োজন ৰাজ্যৰ চৌদিশে সতৰ্ক দৃষ্টি ৰখা হৈছে মহাৰাজ আৰু মহাৰাজ তেনেতে স্থলত যদি কোনোবাই কৰে বিদ্ৰোহ আচৰণ শত্ৰু হক মিত্ৰ হক নকৰি বিচাৰ সবংশে ধ্বংস কৰিম তাক মই নিজ বাহুবলে ধন্য ধন্য মন্ত্ৰী আৰু সেনাপতি মহাৰাজ তোমালোকৰ সুপৰামৰ্শতেই এয়া সম্ভৱ হৈ উঠিছে কিন্তু মন্ত্ৰীবৰ মহারাজ অযোধ্যাৰ শাসনভাৰ গ্ৰহণ কৰি মই একেবাৰে সন্তোষিত হ'ব পৰা নাই মহাৰাজ ৰাজ্যৰ বিষম চিন্তাই মোক একেবাৰে উদ্ভ্ৰান্ত কৰি তুলিছে মন্ত্ৰীবৰ মহাৰাজ। মোক একেবাৰে উদ্ভ্ৰান্ত কৰি তুলিছে মহারাজ চিন্তাৰ মই নেদেখো কাৰণে মন্ত্ৰীবৰ ৰাজকাৰ্য সুস্থিৰে চলিছে ৰাজ্যতে গতিকে মহাৰাজ চিন্তা পৰিহাৰ কৰি ৰাজ্য শাসন কৰক ভগৱানে আপোনাকে নিশ্চয় মংগল কৰিব মন্ত্ৰীবৰ মহাৰাজ পিতৃৰ সিদ্ধান্তত যদি অসন্তুষ্ট হৈ ভাতৃ ৰঞ্জিতে বিদ্ৰোহৰ সূচনা কৰে সেইবাবে মন্ত্ৰীবৰ বিতৃষ্ণা জন্মিছে মোৰ ৰাজ শাসনত মহাৰাজ মন্ত্ৰী আৰু সেনাপতি মহাৰাজ কোৱা যদি তোমালোকে অযোধ্যাৰ ৰাজ সিংহাসন ভাতৃ ৰঞ্জিতৰ হাততে গতাই মহাৰাজ হোম মই বনবাসী নাই মহাৰাজ পত্নী পুত্ৰক লগত লৈ যাম মই হৰি আৰাধনাৰ হেতু মহাৰাজ এনে দুৰ্বলতাক আপুনি নিদিব পশ্চয় ৰজাৰ প্ৰধান কৰ্তব্য হ'ল শত্ৰু হওকে মিত্ৰ হওকে ৰাজদ্ৰোহীকে কঠোৰ হাতেৰে দমন কৰাটোৱেই ৰজাৰ প্ৰধান কৰ্তব্য তুমিতো নিশ্চয় জানা মন্ত্ৰীবৰ মহাৰাজ পৰৰ বিদ্ৰোহ কঠোৰ হাতেৰে দমন কৰাটো সহজ মহাৰাজ কিন্তু মন্ত্ৰীবৰ মহাৰাজ নিজ সহোদৰৰ কৃতঘ্নতা পান কৰাটো ইমান সহজ নহয় মন্ত্ৰীবৰ মহাৰাজ দাদা ভাই ৰঞ্জিত দাদা ভাই ৰঞ্জিত হাতীৰ পণিপতি কৰিব গ্ৰহণ ভাই দাদা ভাই দাদা নাভাবিবা তুমি মোক পঢ় বুলি দাদা একে পিতৃৰ ঔৰসে জন্ম আমি দুয়ো ভাই ভাই দাদা মোৰ অবিহনে তুমি সেইটো এই ৰাজ্যৰ একমাত্ৰ গৰাকী গতিকে কোৱা ভাই দাদা মোৰ ৰাজকাৰ্যত তুমি সহায় কৰিবা নে নকৰা দাদা সন্দেহৰ চকুৰে তুমি মোক কিয় কৰিছা দৰ্শন ভাই পুনৰবাৰ কওঁ মই ধৰ্ম সাক্ষী কৰি নাই মোৰ ক্ৰোধ ভাৱ সমূলি মনতে সকলোতে ত্যাগ কৰিছো মই তোমাৰ মুখ চাই ভাই দাদা তেন্তে ধৰ্মক সাক্ষী কৰি ময়ো কওঁ দাদা। এই ৰাজ্যৰ কোনো সিদ্ধান্ত মই তোমাৰ অবিহনে নকৰো গ্ৰহণ আৰু ভাই দাদা তুমিও ধৰ্মভ্ৰষ্ট নহবা কদাপি নহওঁ দাদা মহারাজ
উতংগ মহামুনি এইফালে আহিব লাগিছে। সেনাপতি দুৰ্মুখ ৰাজ দুৱাৰে উপেক্ষিছে উতংগ মহামুনি আপোনাৰে দৰ্শনৰ হেতু। সেনাপতি দুৰ্মুখ মুনিবৰক সা সন্মানেৰে লৈ আহা এই ৰাজসভালৈ। ভাল মহাৰাজ। হৰি ওম তৎসৎ, হৰি ওম তৎসৎ, হৰি ওম তৎসৎ। মুনিবৰ অধমৰ শতকোটি প্ৰণিপাত কৰিব গ্ৰহণ। উঠা ৰাজন, ভাতৃপুত্ৰ সমন্বিত সকলোৰে মংগল হওক। বাৰু ৰাজন, ৰাজ্যৰ কুশল মংগল প্ৰকাশ কৰা। মুনিবৰ ৰাজন, প্ৰভু দয়াময়ৰ কৃপাত ৰাজ্যত বৰ্তমান সকলোৰে মংগল। সকলো প্ৰজাই আনন্দৰে কটাইছে জীৱন। অতি আনন্দ লভিলো মনত। বাৰু ৰাজন, এটি উদ্দেশ্য লৈ আহিলো তোমাৰ কাষলৈ। কওক কওক মুনিবৰ, যথা সাধ্য মই কৰিম পালন। ৰাজন, মুনিবৰ দুৰাত্মা উজানকৰ ভয়ে নাই তৃষ্ণা। যাগ যজ্ঞত ঘটিছে বিঘিনি আশ্ৰমবাসীৰে। পূৰ্বতে তোমাৰ পিতৃয়ে কৰিছিল ভয় প্ৰদান, ৰক্ষা কৰিব পুত্ৰই আশ্ৰমবাসী। সেই আশা বুকুত বান্ধি আহিছো তোমাৰ কাষলৈ। পিতৃ বাক্য শিৰোগত কৰি ৰক্ষা কৰা আশ্ৰমবাসীক দৈত্যৰ অত্যাচাৰৰ পৰা। নতু ব্ৰাহ্মণৰ নহব কল্যাণ। মুনিবৰ মহাৰাজ, তাৰ বাবে কোনো চিন্তা নকৰিব। অতি শীঘ্ৰে যাম মই, ৰক্ষা কৰিম আশ্ৰমবাসীক দৈত্য উজানকৰ হাতৰ পৰা। কিন্তু কিন্তু মুনিবৰ, তাৰ আগে আছে মোৰ কিছু ব্যক্তিগত কাম। সেই কাম মই কৰি সমাধান যাম মই আশ্ৰমবাসীক ৰক্ষাৰ নিমিত্তে। মুনিবৰ বেছ, অতি উত্তম কথা। সাজু থাকিব সকলোটি যুদ্ধৰ সাজেৰে। পুনৰবাৰ আহিম মই নিবলৈ তোমাক। সেনাপতি দুৰ্মুখ, মহাৰাজ। মুনিবৰৰ খন্তেকী বিশ্ৰামৰ আয়োজন কৰা। ভাল মহাৰাজ। যাওক মুনিবৰ। সভাসদসকল মহাৰাজ, শুনিলে নহয় মুনিবৰৰ কথা। গতিকে প্ৰস্তুত হোৱা সকলোতে যুদ্ধৰ সাজে অবিলম্বে কৰিব লাগিব দৈত্যক নিধন। হয় ভাই ৰঞ্জিত, অহ দাদা, এই ক্ষেত্ৰত তোমাৰ মতামত ব্যক্ত কৰা ৰঞ্জিত। দাদা, হয় দৈত্যৰ সমে যুদ্ধৰ মই নেদেখো কাৰণ, হয় আৰু বিশেষত উজানক আমাৰ নহয় শত্ৰু। তেনেস্থলতে দৈত্যৰ সমে যুদ্ধ কৰি শক্তি ক্ষয় কৰাটো নহয় বুদ্ধিজনৰ কাম। এই ভাই। আৰু দাদা, হয় এজন সাধাৰণ তপস্বীৰ কাৰণে জ্বলাব নালাগে অগণিয়ে অযোধ্য ৰাজ্যতে। এই ৰঞ্জিত, এই কথা মই কদাপিতো নকৰো সমৰ্থন। কি কৰা ৰঞ্জিত? এনে কাৰ্য তুমি নকৰা সমৰ্থন। দাদা, এনে কাৰ্য মই কদাপিতো নকৰো সমৰ্থন। হেই ৰঞ্জিত, যি ব্ৰাহ্মণৰ ব্ৰহ্ম শক্তিত স্বয়ং ব্ৰহ্মা, বিষ্ণু আৰু মহেশ্বৰ হৈ সংকুচিত, তেনে তেনে ব্ৰাহ্মণক তুমি কৰিছা অৱজ্ঞা। ৰঞ্জিত, দাদা, তুমি মহামুনি উদংকক কৰিছা অৱজ্ঞা। ৰঞ্জিত, তুমি মূৰ্খৰ দৰে প্ৰলাপ পিছা কিয় ৰঞ্জিত? সাৱধান দাদা, ৰঞ্জিত, সহ্য নকৰিম আৰু মই এনে তিৰস্কাৰ। ৰঞ্জিত, দাদা, এয়া এয়া অযোধ্যাৰ ৰাজসভা। জানো জানো মই এয়া অযোধ্যাৰ ৰাজসভা। পুনৰবাৰ সুধিছো মই তোমাক,
মোৰ এই ৰাজকাৰ্যত তুমি সহায় কৰিবা নে নকৰা? অসম্ভৱ দাদা, এই কাৰ্যত মই কদাপিত নকৰো সমৰ্থন। ৰঞ্জিত দাদা বুজিলো মই মূৰ্খ। বাৰে বাৰে মই নকৰিম ক্ষমা আৰু তোকে নেজে ভাতৃ বুলি। দাদা পুনৰবাৰে সুধিছো মই তোমাক, মোৰ এই ৰাজকাৰ্যত তুমি সহায় কৰিবা নে নকৰা? ৰঞ্জিত দাদা এই ৰঞ্জিত জিভা সংযত কৰি তুমি কথা কব মোক। এই ৰঞ্জিত জ্যেষ্ঠ বুলি তোমাক মই আৰু নকৰিম ক্ষমা। মূৰ্খ, বুজিলো মই পুনৰ কন্তক হৈ তই জন্মিলি ধৰা। হেৰৌ মূৰ্খ, নিৰ্বোধ, কুলাংগাৰ, প্ৰয়োজন নাই তোৰ দৰে মহামূৰ্খৰ মোৰ এই ৰাজসভা। যা যা কুলাংগাৰ, মূৰ্খ, নিৰ্বোধ ৰঞ্জিত, মুহূৰ্ততে তই এই স্থান কৰ পৰিত্যাগ। যা ৰঞ্জিত। শুনা হেৰা অযোধ্যাৰে ৰাজ ৰাজেশ্বৰে ৰঞ্জিত এই ৰাজসভাৰ মাজত মোক যে অপমান কৰিলা, ইয়াৰ পৰিণাম হব অতি ভয়ংকৰ। ৰঞ্জিত দাদা ইয়াৰ পৰিণাম হব অতি ভয়ংকৰ। পিতা সৌন্দাস্য পিতা কোৱা সৌন্দাস্য। মহাক্ৰোধে ক্ৰোধান্বিত হৈ মহামুনি উতংক এই বাটেৰে আহিব লাগিছে পিতা। কণ্ঠীবৰ মহাৰাজ মন এতিয়াও আছ তুমি নিশ্চিন্ত মনেৰে, আৰু মই ৰৈ আছো ভিক্ষাৰী ৰূপে ৰাজ দৰবাৰতে। মুনিবৰ ইমান স্পৰ্ধা, ইমান গৰ্ব মুনিবৰ এতিয়াও বুজা নাই মূৰ্খ ব্ৰহ্মতেজৰে শকতি কিমান। মুনিবৰ এক প্ৰবাত্ম ক্ষত্ৰিয় কুলাংগাৰে তপস্বী কত তাৰ বাবে ক্ষমা কৰক মুনিবৰ। তব কাৰ্যত অৱহেলা কৰা নাই মুনিবৰ। ৰাজ্য জুৰি জ্বলিছে মোৰ ভীষণ অগ্নি, তাকে নিৰ্বাপিত কৰোঁতেহে মুনিবৰ আপোনাৰ কাৰ্যত ঘটিছে বিঘিনি। তাৰ বাবে ক্ষমা কৰক মুনিবৰ, তাৰ বাবে মোক ক্ষমা কৰক। ঋষিৰ বাক্য কৰি উলংঘন, ৰাজ্যৰ মংগল তই চিন্তা কৰিলি। কলংক হেৰ অযোধ্যা ৰাজনে, উপযুক্ত নহও তই অযোধ্যা ৰাজ সিংহাসনৰ। অহংকাৰে মত্ত হৈ মুনিৰ বাক্যক অৱজ্ঞা কৰি তই যি অপমান কৰিলি বিস্তৰে, তাৰ পৰিণাম তই ভোগ কৰিবই লাগিব। কলংকিত উতংকৰ জীৱন ৰুদ্ধ হওক মুক্তিপথ মোৰ। তথাপিতো আজি তোকে নকৰিম ক্ষমা। আজি মই দিছো তোকে ঘোৰ কৰিলি প্ৰত্যাখ্যানে বঞ্চিত হৈ বলিয়াৰ ঘূৰিবি তই অৰণ্য। বলিয়াৰ
জ্বলি গ'ল পুৰি গ'ল মোৰ সমগ্ৰ শৰীৰ ৰাজ ৰাজ ঐশ্বৰ্য আদি হ'ল চাৰখাৰ পিতা মহারাজ মই চাৰিওফালে অন্ধকাৰ দেখিছো শান্ত হওক মহারাজ মুনিভৰ ৰব মুনিভৰ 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 ক্ষমা কৰক মুনিভৰ ভিক্ষা মই মাগিছো তোমাৰ কামত মুনিভৰ ক্ষমা ভিক্ষা মই মাগিছো তোমাৰ পিতা পিতা আপুনি আপুনি অধৈৰ্য নহ'ব পিতা যাওঁ যাওঁ বলক আমি পুনৰবাৰ মুনিৰ পাশে গলে বস্ত্ৰ বান্ধি কৰিম প্ৰাৰ্থনা কি জানিবা কৰে তেওঁ সাপ বিমোচন সৌন্দৰ্য যাওঁ বল আমি মুনিবৰক বিচাৰি যাওঁ বল বল সৌন্দৰ্য কলৈ যাম পিতা মহারাজ মই কলৈ আহিছো মহারাজ চাৰিওফালে দেখো অন্ধকাৰ চাৰিওফালে মই দেখো অন্ধকাৰ মহারাজ পিতা নাই মহারাজ ক'ত গ'ল আকাশৰ চন্দ্ৰ সূৰ্য কলৈ গ'ল পিতা মই মুনিবৰক বিচাৰি যাম মই চন্দ্ৰ সূৰ্যক বিচাৰি যাম নাই মহারাজ মই চন্দ্ৰ সূৰ্যক বিচাৰি যাম মই চন্দ্ৰ সূৰ্যক বিচাৰি যাম মই চন্দ্ৰ সূৰ্যক বিচাৰি যাম মহারাজ পিতা তুমি আমাক এৰি থৈ কলৈ যোৱা পিতা নাযাবা পিতা নাযাবা পিতা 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 কোন পিতা পিতা তোৰ পিতা ক'ত পিতা কোন তই তোৰ পিতা ক'ত তোৰ পিতা ক'ত পিতা তই মোৰ সন্মুখৰ পৰা মহারাজ নাই মই চন্দ্ৰ সূৰ্যক বিচাৰি যাম এয়া চাৰিওফালে অন্ধকাৰ মহারাজ মই কলৈ আহিছো মই কোন মহারাজ আপনি অযোধ্যার রজা মহারাজ মন্ত্রীবর মই ৰজা মহারাজ মই আপনি রজা মই ৰজা মই ৰজা এয়া মোৰ ৰাজপ্ৰসাদে এয়া মোৰ ৰাজপ্ৰসাদে এয়া মোৰ এয়াতো শুকান মৰুভূমি এয়া শুকান মৰুভূমি এয়া শুকান মৰুভূমি এই আপোনাৰ ৰাজপ্ৰসাদ মহাৰাজ এয়া শুকান মৰুভূমি কোন তই মহাৰাজ বিদ্ৰোহ কৰিছ মহাৰাজ তই হাঁহিছ ডাঙৰকে হা চিঞৰি হা ডাঙৰকে হা মই কোন আছিলো মই কলৈ যাম মই চাৰিওফালে
দেখো অন্ধকার মই মুনিবৰক বিচাৰি যাম মই মুনিবৰক বিচাৰি যাম মই চন্দ্ৰ সূৰ্যক বিচাৰি যাম পিতা। যাম মই চন্দ্ৰ সূৰ্যক বিচাৰি যাম মই যাম চন্দ্ৰ সূৰ্যক বিচাৰি যাম মই চন্দ্ৰ সূৰ্যক বিচাৰি যাম পিতা। মই চন্দ্ৰ সূৰ্যক বিচাৰি যাম পিতা। এৰি যা মই চন্দ্ৰ সূৰ্যক বিচাৰি যাম পাগল মহারাজ তহঁতি পিতা সব পাগল মহারাজ তহঁতি সব পাগল পিতা। মই চন্দ্ৰ সূৰ্যক বিচাৰি যাম মোক ধৰি ৰাখিব পাৰিবি মোক ধৰি ৰাখিব পাৰিবি মোক ধৰি ৰাখিব পাৰিবি মই যাম মই চন্দ্ৰ সূৰ্যক বিচাৰি যাম মই চন্দ্ৰ সূৰ্যক বিচাৰি যাম ৰ'বা, পিতা। মই পিতা, মই যাম মই চন্দ্ৰ সূৰ্যক বিচাৰি যাম মই চন্দ্ৰ সূৰ্যক বিচাৰি যাম কলৈ গৈছা পিতা ৰ'বা পিতা ময়ো যাম তোমাৰ লগত পিতা মন্ত্ৰীবৰ উঠক মন্ত্ৰীবৰ সেনাপতি অজিত মন্ত্ৰীবৰ অযোধ্যাৰ আজি হলি সৰ্বনাশী নাই মন্ত্ৰীবৰ বম্বকাপতে চাৰিখাৰ হলেই অযোধ্যাপুৰী মন্ত্ৰীবৰ উতংগৰ অভিশাপতে উন্মাদ আদি অযোধ্যাৰ ৰাজন যোৱা মন্ত্ৰীবৰ তুমি গৈ ৰাণীকে দিয়াগৈ সংবাদ ময়ো যাওঁ ৰাজন আৰু কুমাৰক বিচাৰি মন্ত্ৰীবৰ। ৰাজন কুমাৰ ৰাজন মন্ত্ৰীবৰ অযোধ্যা ৰাজ গুচি গ'ল আজি এই অযোধ্যাক অৰাজক কৰি সাৱধান ৰঞ্জিত সাৱধান দুৰ্মুখ ইয়াৰ